এইবাৰো দুৰ্গা সমিতিলৈ ৰাজ্য চৰকাৰৰ উপহাৰ। প্ৰতি পূজা সমিতিয়ে লাভ কৰিব ন্যূনতম 10,000 টকাৰ অনুদান। অনুদান বিচাৰি দিছপুৰলৈ আবেদনৰ পুত। ৰঙালী বিহুৰ দৰে দুৰ্গা পূজা সমিতিসমূহলৈও ৰাজ্য চৰকাৰে প্ৰদান কৰিব আৰ্থিক অনুদান। প্ৰতিখন পূজা সমিতিক 10,000 টকাৰ অনুদান। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমযোগে এই কথা ঘোষণা কৰাৰ পিছতে জনতা ভৱনলৈ সোঁত গৈছে ৰাজ্যৰ পূজা কমিটিসমূহৰ। দুৰ্গা পূজা সমিতিসমূহক সংশ্লিষ্ট জিলা আয়ুক্তসকলৰ ওচৰত পঞ্জীয়ন কৰিবলৈও আহ্বান মুখ্যমন্ত্ৰী। এইবাৰ আমি সিদ্ধান্ত লৈছো যে প্ৰতিখন দুৰ্গা পূজা সমিতিকো ৰাজ্য চৰকাৰে বিত্তীয় সাহায্য আগবঢ়াব। মই শাৰদীয় দুৰ্গা পূজাৰ যিসমূহ সমিতিয়ে এতিয়ালৈকে উপায়ুক্তৰ বা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰা নাই তেখেতসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিব যাতে দুৰ্গা পূজাৰ বাবে নিৰ্দিষ্ট ধনৰাশি আপোনাৰ পূজা সমিতিখনেও পাব পাৰে। এই ঘোষণাৰ পিছতে জিলা আয়ুক্ত কাৰ্যালয়সমূহত পঞ্জীয়ন কৰিবলৈ ভিৰ কৰিছে দুৰ্গা পূজা সমিতিসমূহে। এতিয়ালৈকে জিলা আয়ুক্তৰ যোগেদি চৰকাৰী অনুদান বিচাৰিছে 22 জিলাৰ 4,804খন সমিতিয়ে। এয়া তাৰ তথ্য। এপৰ্যন্ত পঞ্জীয়ন কৰা পূজা সমিতিসমূহৰ ভিতৰত আছে বৰপেটাৰ 99, বঙাইগাঁৱৰ 125, কাছাৰৰ 1,032খন, চিৰাঙৰ 121, দৰঙৰ 134, ডিব্ৰুগড়ৰ 273খন, ডিমা হাছাত 51, গোৱালপাৰাৰ 125, গোলাঘাটত 285, হাইলাকান্দি 333, হোজাইত 341, কামৰূপ 182, কামৰূপ মহানগৰ 266, কাৰ্বি আংলং 116, কোকৰাঝাৰ 212, মৰিগাঁও 92, নগাঁও 354, নলবাৰী 77খন, দক্ষিণ সানমৰাত 34, তামোলপুৰাত 71খন, তিনিচুকীয়াত 335, ওদালগুৰি 206খন। এপৰ্যন্ত দিছপুৰ আহি পোৱা নাই 13খন জিলাৰ দুৰ্গা পূজা সমিতিৰ তালিকা। তথ্য নিদিয়া পূজা সমিতিসমূহৰ ভিতৰত আছে বাক্সা, বজালী, বিশ্বনাথ, চৰাইদেউ, ধেমাজি, যোৰহাট, কৰিমগঞ্জ, লখিমপুৰ, মাজুলী, শোণিতপুৰ, শিৱসাগৰ, ধুবুৰী আৰু পশ্চিম কাৰ্বি আংলং জিলা। দুই এদিনৰ ভিতৰত এই জিলাকেইখনৰ আয়ুক্তইও ৰাজ্য চৰকাৰক জমা দিয়াৰ সম্ভাৱনা আছে দুৰ্গা পূজা সমিতিৰ তালিকা। সেইফালৰ পৰা ৰাজ্যত 10-12,000 পৰ্যন্ত হ'ব দুৰ্গা পূজাৰ সংখ্যা। 10,000কৈ পূজা অনুদান আগবঢ়োৱাৰ লগে লগে ৰাজকোষৰ পৰা ওলাই যাব কমেও 10-12 কোটি টকা। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।